মাথো কোর পড়া কেনে আরম্ভ করবা সে মূল কথা। ইমান সহজও নহব কাম তো জানো, সহজ নহব বলে, কিন্তু খুড়ার হত্যাকারী উলিয়ামে মই মোহ তো খুব বেয়া বস্তু। মোহ নহয়, তোর ডর হয়েছো মই, তোর প্রতি মোর দায়িত্ব আছে। এটা তোর প্রতি তো মোর দায়িত্ব আছে, সকল পখিলার বাবে হয়েছে, পাখি কাটিম মই। শুনাচোন, বজাৰ কি কি লাগিব কোৱা, মই আকৌ নব। হাতযোৰ কৰিওতো লাভ নাই, আচলতে মই নীলাজ কাৰণে হাতযোৰ কৰিব পাৰিছোঁ। আচলতে ক'ব গ'লে মোৰ দৰে পাপীয়ে নিজৰ ডিঙি কাটি পেলাব লাগে। তই একো ভুল নকৰাকৈ মই তোৰ লগত ইমানখিনি কৰিলোঁ, তোক ৰাতি উঠাই নি বদনামী কৰাৰ চেষ্টা কৰিলোঁ, তাৰপিছতো তই মোক বচালি, মোক ক্ষমা কৰ। নাপায় ছোৱালী মানুহৰ ভৰি ধৰিব, তই ঢোল বজাইছিলি মোৰ বিহুত, তই মোৰ গুৰুৰ দৰে, কিন্তু মই তোক ক্ষমা কৰি দি বচোৱা নাই, নিৰ্দোষীৰ কাৰণে বচালোঁ আৰু আচল অপৰাধীক ধৰা পেলাবলৈ বচালোঁ। তথাপি মোৰ দৰে মানুহৰ কাৰণে কোনে এইবোৰ কৰিব, কি দৰকাৰত কৰিব? হ'ব দে, যি হ'ল হৈ গ'ল, এতিয়া ভালে থাক, বেলেগ একো নালাগে। পখিলাই মোক ক্ষমা কৰি দিব লাগিব। পখিলা, হৈ যোৱাবোৰ পাহৰি যোৱাটো সকলোৰে কাৰণে ভাল। এইবোৰ জেমেলা ইয়াতে শেষ কৰ, বৰ অশান্তি লগা হৈছে ঘৰখনত থাকি। হৈ যোৱাবোৰ হৈ গ'ল, মই চব পাহৰি গ'লোঁ। তই যদি মোক সঁচাই ক্ষমা কৰিছ, তই আকৌ বিহু নাচিব লাগিব। ক্ষমা কৰিছোঁ মই, কিন্তু বিহু নাচিব যাব নোৱাৰোঁ। কিয়? মই এতিয়া গাভৰু ছোৱালী নহয়, বোৱাৰী হ'লোঁ। আৰে, বোৱাৰীওতো বিহু নাচে। মই নানাচোঁ। হ'ব দে, পখিলাই তোৰ দৰে মানুহ এটা পাইছে, তাইক ইয়াতকৈ বেছি কি লাগে? কথা দিছোঁ মই, যেনেকুৱাই বিপদ নহওক সদায় পাবি, লাগিলে চিতাত উঠিবলৈও সাজু আছোঁ। আহোঁ। রশ্মি, তুই কানিস না কিয়? কিহতে মোক উলিয়াবলে বিচাৰিছে? কোনে? নবতে।
এই যে পকিলা আছে তাইক লব বলে মই কিন্তু সহ্য নকৰিম দিলীপ দা, মোৰ মগজটো বেয়া হলে মই চিটি কাম কৰি দিম। মই শুনো রশ্মি, মই ব্যবস্থা কৰিম। কিহত এতিয়া আখৰা ঘৰত আছে নাই? আছে বোলা। আমাক অর্ডার নিদিবি? চা দিলীপ দা, নিশাত আছ, মারি দিম, মরি যাবি। দিলীপ দা, এই কব, দিলীপ দা প্লিজ আপনি যাওক, এনে যেন করে আছে। তোমার সপনবোৰ এনেকৈ মনৰ ভিতৰতে বন্দী হৈ থাকিবলৈ মই নিদিওঁ পকিলা। পকিলাই মোক বচোৱাৰ কাৰণে মই তাক নাচনি কৰিব বিচাৰিছোঁ বুলি আকৌ নাভাবিবি। পকিলা নোহোৱাৰ পৰা আমি কোনো পুৰস্কাৰ নাপাওঁ বুলি মই বুজি পালোঁ, আৰু সেইটো কাৰণে পখিলাক ল'ব খুজিছোঁ। সেইটোতো তোক মই আগতে কৈছোঁ। হেই, খঙত ভুল কৰি পেলালোঁ, ৰহ। তহঁতবোৰৰ ওচৰত ময়ে দোষী দে। এই হ'ব দে হ'ব দে, তোৰো এটা শিক্ষা হ'ল হা। কিন্তু পখিলাই এতিয়া নাচিব পাৰিব জানো? বোৱাৰী এতিয়া তাই। গিৰিয়েকহঁতে কথা হৈছিল মোৰ, পখিলাই নাচিব। এওঁক লৈ ইমান প্ৰগ্ৰাম কৰিলোঁ, ক'তো পুৰস্কাৰ নাপালোঁ, আগলৈও নাপাওঁ বুলি খাটাং। এতিয়া হিচাপবোৰ চা, গাড়ী ভাড়া, খোৱা, জইন ফিজ, বাকী আৰু অন্যান্য খৰচবোৰ আমাৰ পকেটৰ পৰাই গৈছে। এনেকৈ আৰু হ'ব জানো? কচোন তেতিয়াহ'লে কাক নচোৱাব? পখিলাক। অঁ, পখিলাক নচোৱাম। শুনিলে দিলীপ দা, মোৰ সকলোবোৰ সন্মান শেষ হৈ যাব এতিয়া। তোৰে এবছৰ এইকেইটো চাব লাগিব। অঁ, তোৰ কথা মতেহে আমি চলিম, তই আমাৰ লিডাৰ যে। মই গাঁও আগৰ ঢুলীয়া, আগৰ মানুহবোৰ মাতি অৰ্ডাৰ দে, আমাক অৰ্ডাৰ নিদিবি। চা দিলীপ দা, নিচাত আছ, মাৰি দিম, মৰি যাবি। দিলীপ দা, এই কব, দিলীপ দা প্লিজ আপুনি যাওক, এনে যেন কৰি আছে। আমি সকলে লোৱা সিদ্ধান্ত এয়া, এওঁ মদন নাচিব পাৰে কিন্তু বিহু নোৱাৰে। নাকান্দিবা, তোমাৰ বাবে বিহু ৰং মই ঠিক কৰিম। ইহঁত কি, ইহঁতক বাগা বাগা ঢুলীয়া মই ঠিক কৰিম। সঁচাই কৈছে দিলীপ দা, কথা দিছো তোমাক, ইহঁতেও দেখিব মই কি হয়। বাঘা বাঘা ঢুলীয়া ঠিক কৰে।
তোমার সপনবোর এনেক মনের ভিতরতে বন্দী হয়ে থাকবে মানে নিদিও পখিলা। মানে এতিয়া বোয়ারীক ব্যবসায় করব আপনি ব্যবসায় করব পারে আপনার নাতিক মই কিন্তু মোর বোয়ারীক ব্যবসায় নকর মোক ইহতে বহুত বেয়াকে কইছে প্লিজ আপনি আই মোক লই যাও কি নহলে মই কি করিম কোনো পাত্তা নাই এদিন আগলকে নাম নুখুলা ছলেজনী তোর ভাল বান্ধবী বলে কেনে ভাবিব পারো সেটা তোমার প্রবলেম তোর প্রবলেম তুই মূর্খ যারে তারে জালত পড় আতরি থাক দে পড়া কালি রাতে ঢোলর মাতর রুমতে নাচি আছে পখিলাই তাইক নাচিবলে দিয়া মা রুমতে নাচি আছে নাচি থাকক সেবুলি মই তাইক বাহিরত গিয়ে নাচনি হবলে দিব নোৱাৰো নহয় আর শুন ইমানখিনিলেকে তো নিজের মতে করলি এতিয়াও মই তোক তোর মতে চলিব দিব নোৱাৰো মা মা তুমি বুঝাছুন তুমি তো মাইকী মানুহ তুমি অন্তত পখিলার কষ্টখিনি বুঝা এইখিনি তাই নিজে আর্জি লওয়া কষ্ট একো দাম নাই এবিলাক মানে মোর সিদ্ধান্ত সলনি নহয় রুমত যিমানেই পাগল নহক কিয় বাহিরলে গৈ সমাজখনে মূর্ঘ খনক পাগল বলে কোয়ার সুযোগ মই দিব নোৱাৰো নহয় মই লগত যাম তো মা তই নিজে তাই লগত গলেও তাইক মই বিহু নাচিবলে দিব নোৱাৰো আর শুন বারে বারে একেখিনি কথাকে মোক সুধি নাথাকিবি কৈ দিছো কিন্তু শুনকচোন কথা এটা কওঁ বেয়া পাব নেকি নাপাও কওকচোন আপোনাৰ দৰে ময়ো পখিলাক খুব বাধা দিছিলোঁ তাই মনত খুব কষ্ট পাইছিলে মাজে মাজে বেয়ালৈকে বিহু নাচিবলৈও দিছিলোঁ তাই যেতিয়াই নাচিবলৈ যায় তেতিয়াই পুৰস্কাৰ লৈ আহিছিলে তাইৰ পুৰস্কাৰৰ টকাৰে তিনি চাৰিমাহমান চলোঁ বুলি ক'লেও মিছা কোৱা নহ'ল মই মানে এতিয়া বোৱাৰীক ব্যৱসায় কৰিব লাগিব আপনি ব্যবসায় করব পারে আপনার নাতিক মই কিন্তু মোর বোয়ারীক ব্যবসায় নকর ভুল হল দিয়ক কয় নহয় কথাতে কটা যায় কথাতে বতা পায় মই আজি কটা গলো কথাতে সন্মান শেষ নাতিক ব্যবসায় করা আইতাকর বার কি সন্মান থাকিব পারে কোকসুন সঁচাটো কৈছোঁ বেয়া পাই কি লাভ মই মোৰ বোৱাৰীক আবুৰত ৰাখিম এইটো মোৰ অধিকাৰ হেল্ল' ছৰি দেই মই নম্বৰটো ছেভ কৰা নাছিলোঁ ছেভ কৰিবলৈ পাহৰি থাকোঁ কোৱাচোন ক'ত আছে দিলীপ দা মোক সিহঁতে বহুত বেয়াকৈ কৈছে প্লিজ আপুনি আহি মোক লৈ যাওকহি নহলে মই কি করিম কোনো পাত্তা নাই কি হয়েছে কি হয়েছে মানে বিহু নাচ কি মই বুঝিয়ে পোৱা নাই ইমান কম্পিটিশন করলো ইমান প্রাইজ জিকিলো প্লিজ দিলীপ দা এতিয়া মোক আহি লৈ যাও কি নহলে মরে থাকিম কিন্তু আহা নাখানিবাচোন প্লিজ মই আছো নহয় রশ্মি গৈ আছো মই তুমি তাতে থাকা আহক না দিলীপ দা Thank you.
আকৌ কাৰ জালত পৰিলি? ৰশ্মি কোন? পখিলা তাত নাচি থকা নাচনীজনী। তোৰ আৰু কাম নাই, নাচনীৰ বাহিৰে বেলেগ নেপাৱ তই। তুমি ভবাৰ দৰে একো নহয় দেউতা, ভাল বান্ধৱী বুলি ভাবিব পাৰা। নোৱাৰো ভাবিব, এদিন আগলৈকে নাম নুশুনা ছোৱালীজনী তোৰ ভাল বান্ধৱী বুলি কেনেকৈ ভাবিব পাৰো? সেইটো তোমাৰ প্ৰব্লেম, তোৰ প্ৰব্লেম। তই মূৰ্খ, তই যাৰে তাৰে জালত পৰ, আঁতৰি থাক তাইৰ পৰা। চাকৰিটো নাই বাবে তুমি যি কব মই তাকে শুনিম নেকি? কৰিব লাগিব। নকৰোঁ মই, মই যি কৰিব লাগে জানো। সৰু ল'ৰাটোৰ লেচন দিয়া কাৰোবাৰটো বাদ দিয়া প্লিজ। কিয় নিদিয়ে? নিদিয়ে যে তই নিশ্চিত থাক। তোৰ সংসাৰখন সুখৰ কৰিবলৈ হ'লে তই কিছুমান চখ বাদ দিব লাগিব আই মানুহ। বিহু মোৰ চখ নহয় আইতা। জানো, তই বিহু নাচিলেহে তাৰ ভাল লাগে। কিন্তু এতিয়া তই নিজৰ ভাল লগা কথা ভাবিলে নহ'ব নহয়। এইখন ঘৰৰ কথাও তই ভাবিব লাগিব। বিহু শব্দটোৱে পাহৰি যা যদি পাৰ। কবিতা তোৰ জীৱনলৈ নতুনকৈ আহিছে, তেওঁ তোক নাজানে। কিন্তু মই জানিছিলোঁ, তথাপিও তোক মই বাধা দিছিলোঁ। এতিয়া শাহুৱেৰে বুজিব বুলি আশা কৰি নিজক কষ্ট নিদিবি। মই যেনেকৈ মানি ল'ব পৰা নাছিলোঁ তেওঁ নোৱাৰে অ'। হ'ব দে, বিহু কথা আৰু মই নাভাবোঁ। কিন্তু আইতা, তই যাবগৈ নালাগে। এই নহয়, মই যাবই লাগিব। ঘৰখন বা এতিয়া কেনেকুৱা হৈ আছে? আইমনিও, হাউৱেৰ কথা শুনিবি দে। ৰশ্মি, কান্দিছে কিয়? উঠা, চাওঁ, উঠা, উঠা, চাওঁ, উঠা, উঠা। এনেকে কান্দা কটা কৰি থাকিলে কি হ'ব? গাড়ীত বহাগে ব'লা, তাত কথা পাতিম হা। গাইড বহা।